সাংবাদিক বন্ধুসকল, আজি মই আমাৰ মন্ত্ৰী ডাঙৰীয়ে কোৱা ধৰণে ৰকিবুল হুছেইন ডাঙৰীয়াই নগাঁও জিলাৰ ধ্বংসৰ যিটো অভিযান অহৰ্নিশে চলাই আছিল তাৰ প্ৰতিবাদ কল্পে মই নিজেই নিজক মোৰ কৰ্মীসকলৰ লগত আলোচনা কৰি মই সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু পদ্যুৎ বৰুৱা ডাঙৰীয়া ৰিপুণ বৰা ডাঙৰীয়াই প্ৰাৰ্থিত্ব দিম দিম বুলি কৈ শেষ মুহূৰ্তত দুৰ্নীতিত লিপ্ত হৈ মোক প্ৰবঞ্চনা কৰি ৰহাত এগৰাকী অসামাজিক কাৰ্যকলাপ আৰু দুৰ্নীতিগ্ৰস্ত বিষয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰি ৰকিবুল ৰাজ চলোৱাৰ যি ষড়যন্ত্র তেওঁলোক লিপ্ত হৈছিল মই সেই শুভত ক্ষোভিত হৈ কংগ্ৰেছ দল ত্যাগ কৰি নিৰ্দলীয় হিচাপে মই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছিলোঁ। যোৱাকালি প্ৰায় দিনৰ একমান বজাত আমাৰ সন্মানীয় নেডাৰ আহ্বায়ক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোৰ অজ্ঞাতে মই নাজানিলেও তেখেতে কি কথাত এইখিনি কথা ক'বলৈ ক'লে মোৰ লগত কোনো আলোচনা হোৱাই নাছিলে। ৰাজহুৱা সভাত আমচৈ গাৰুগাঁও বুলি কয় বহু হাজাৰ কমচে কম 8-10-12 হাজাৰ লোকৰ সন্মুখত ৰাজহুৱাভাৱে ঘোষণা কৰিছিলে যে মই হেনো এজন সৎ ব্যক্তি, মোক তেওঁ কৈছে যে মোৰ গুণেশ্বৰ দাস দাদা এই সময়ত মোক ৰাজহুৱাভাৱে মোক তেওঁ সন্মান জনাই মোক নিৰ্দলীয় প্ৰাৰ্থিত্বৰ পৰা তেওঁক বঞ্চিত মানে নমিনেশ্যন প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিবলৈ মোক অনুৰোধ জনাইছিলে আৰু AJB BJP মিত্ৰ দলৰ প্ৰাৰ্থী আমাৰ বিষ্ণু দাসক তেখেতে সমৰ্থন কৰিবলৈ ৰাজহুৱাভাৱে হিয়া উজাৰি তেওঁ আশীৰ্বাদ দিবলৈ তেওঁ ৰাজহুৱাসভাত আহ্বান জনাইছিল। সেই আহ্বানৰ প্ৰতি মই সন্মান জনাই মই মোৰ দলীয় কৰ্মীসকলৰ লগত প্ৰায় মই দুঘণ্টা সময় ধৰি আলোচনা কৰিছিলোঁ। আলোচনা কৰি শেষ মুহূৰ্তত মই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছিলোঁ যে হয় এজন সন্মানীয় এজন মন্ত্ৰীৰ যেতিয়া মোক আহ্বান জনাইছিল আৰু যিহেতু মই নিজেও সুবিধ হৈ আছিলোঁ কংগ্ৰেছৰ এইসকল ৰিপুণ বৰা হওক, পদ্যুৎ বৰুৱা হওক, ৰকিবুল হুছেইন ডাঙৰীয়াই যিখিনি মোৰ ওপৰত যিখিনি ষড়যন্ত্ৰমূলক যিখিনি কাম কৰি গৈছিল আপোনালোকে নিশ্চয় অকণমান জানে। মই বিভিন্ন প্ৰেছ মিডিয়াত মই এইখিনি কথা কৈছোঁ, অৱগত কৰাইছিলোঁ। তাতে মই ক্ষোভিত হৈ আমাৰ কৰ্মীসকলে কৈছিল যে নালাগে আৰু আপুনি নিৰ্দলীয় হিচাপে যিহেতু এজন সন্মানীয় মন্ত্ৰীয়ে আপোনাক ৰাজহুৱা সভাত আহ্বান জনাইছে তেখেতৰ প্ৰতি সন্মান জনাই আপুনি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছলৈ যোগদান কৰক। যেতিয়া তেখেতলোকে মইতো কৰ্মীত ভাৰতীয় BJP চৰি যিহেতু মোৰ কৰ্মীসকলক মোক যেতিয়া মোক তেওঁলোকে মোক আহ্বান জনাইছে যে হয় আমি শেষ মুহূৰ্তত এইটো সিদ্ধান্ত ল'লে ভাল হ'ব, একমাত্ৰ মই যদি নিৰ্বাচনত নিৰ্দলীয় অৱতীৰ্ণ হৈ আপোনালোকে নিশ্চয় মিডিয়াত পাইছে, সংবাদ আমাৰ প্ৰিণ্ট মিডিয়াত আপোনালোকে প্ৰায় দেখিছে যে মই প্ৰত্যেকখন প্ৰিণ্ট মিডিয়াৰ মই শীৰ্ষস্থান দখল কৰি আহিছিলোঁ। সকলোৱে মোক লৈ লিখিবলৈ বাধ্য হৈছিল যে মই ৰহা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী কিং মেকাৰ হিচাপে তেওঁলোকে মোক পৰিগণিত কৰিছিল। শেষ মুহূৰ্তত যেতিয়া মই দেখিছোঁ যে কিবা কাৰণবশতঃ যদি মই নিৰ্বাচনৰ পৰাজয় বৰণ কৰিবলগীয়া হয় তেতিয়াহ'লে আমাৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী যিজন ভ্ৰষ্টাচাৰী অসামাজিক কামত লিপ্ত ব্যক্তি সেইজন জয়ী হৈ আহিব। সেইজন জয়ী হৈ আহিলে আমাৰ ৰকিবুল হুছেইনৰ ডাঙৰ নেতৃত্বত ৰহাত এখন অৰাজকতাৰ সৃষ্টি কৰিব। তাৰ প্ৰতিহে মই বিতৃষ্ট হৈ মই আজি BJP দলত যোগদান কৰিলোঁ। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, ৰহা সমষ্টিটো অসমৰ এটা ঐতিহ্যমণ্ডিত সমষ্টি। ৰহা সমষ্টিত অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈৰ জন্মস্থান। ৰহা সমষ্টিত আজি পুতুল দাস ডাঙৰীয়াই কোৱাৰ দৰে যদি কোনোবা দুষ্কৃতিকাৰী বা সমাজ বিৰোধী লোক বিধায়ক হিচাপে নিৰ্বাচিত হয় সেইটো অসমৰ কাৰণে ক্ষতিকাৰক।
ময়ো ৰহাৰ এগৰাকী বিধায়ক আছিলোঁ। গতিকে মই ৰহা সমষ্টিৰ এই গৰিমাক কেতিয়াও কালিমা খান্দিবলৈকে দিব নোৱাৰোঁ। গতিকে মই মোৰ শ্ৰদ্ধাৰ ৰহা সমষ্টিবাসী ৰাইজক অনুৰোধ জনাম যাতে আপোনালোকে সকলোৱে সদল বলে কংগ্ৰেছৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হয় আৰু আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী বিষ্ণু দাস ডাঙৰীয়াক হাতীৰ ছবিত ভোট দিয়ে। মই আমাৰ দলৰ তৰফৰ পৰা গুণেশ্বৰ দাস ডাঙৰীয়াক আদৰণি জনাইছোঁ, উষ্ম আদৰণি জনাইছোঁ। তেখেত এজন খুব সহজ সৰল ব্যক্তি, কিন্তু ৰহাৰ কাৰণে যুঁজি থকা ব্যক্তি, ৰহাৰ কাৰণে প্ৰত্যেকদিনা কাম কৰা ব্যক্তি। আকৌ কৈছোঁ, ৰহা দুষ্কৃতিকাৰীমুক্ত হ'ব লাগে, এখন সৰ্বাংগ সুন্দৰ ৰহা হ'ব লাগে। আজি যদিও মই ৰহাৰ বিধায়ক নহয়, মোৰ ৰহা সদায় প্ৰাণ। কাৰণ ৰহাৰ ব্যক্তিখিনিয়ে মোক যদি বুদ্ধি জয়যুক্ত নকৰিলে হয়, কেতিয়াও মই এইখিনি অৱস্থা নাপালোঁ হয়। আজি গুণেশ্বৰ দাস ডাঙৰীয়াক বিজেপি দলত পাই অত্যন্ত সুখী হৈছোঁ। আৰু ৰহা সমষ্টিটোত আমাৰ জয় নিশ্চিত আছিলে, কিন্তু গুণেশ্বৰ দাস ডাঙৰীয়াৰ যোগদানে এই জয় সুনিশ্চিত কৰিলে। আজি আমি দৃঢ় আমাৰ দলৰ বা আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থীগৰাকী জিকিব আৰু ৰহা সমষ্টিবাসী ৰাইজক আমি আগৰ দৰে পুনৰ ক্ষমা কৰিম। ধন্যবাদ।